Hello everyone, good morning. মোৰ নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। এতিয়া ৰাতিপুৱাতে গোটেইখিনি কাম বন কৰি মেলি ঘৰ মচিলোঁ। আজি সোমবাৰ যে প্ৰতি সোমবাৰে আমি মন্দিৰলৈ যাওঁৱে। ঘৰত ফাৰ্ষ্টতে বন্তি গছ জ্বলাওঁ ঘৰৰ মন্দিৰত, তাৰপিছত শিৱ মন্দিৰত যাওঁ। তো সেয়াই এতিয়া বন্তি গছ জ্বলাই মেলি আজৰি হ'লোঁ। ৰাতিপুৱাতে গোটেইখিনি কাম বন কৰি মেলি গা ধুই আহি বন্তি গছ জ্বলাই এতিয়া মন্দিৰ যাবলৈ লৈছোঁ। আৰু এইযোৰ মই কটনৰ চুইদাৰ নতুনকৈ লৈছোঁ দেই। কি কয় এই যে গুৱাহাটী পল্টন বজাৰৰ পৰা লৈছিলোঁ 200হে লৈছে। বৰ ভাল পিন্ধিবলৈ। কেনেকুৱা লাগিছে জনাবচোন, মই আপোনালোকক দেখুৱাই দিওঁ। তো এইযোৰ অকণমান মোৰ গাত ডাঙৰ হৈছে, তথাপিও ঠেকা নাই। আহল বহলকৈ গৰম দিনো আহিছে যিহেতু আহল বহলকৈ পিন্ধিলেই ভাল লাগে। ঠাণ্ডা দিনত টাইট ফিটিং কৰি পিন্ধাটো বাৰু বেলেগ কথা, সেইকাৰণে মানে ঠেকা নাই আৰু অলপ মোৰ গাত ডাঙৰ হৈছে। তথাপিও মানে এনেকৈ পিন্ধিম বুলি ভাবিছোঁ। কটনৰ যিহেতু অকণমান বহল হ'লেও ইমান বেয়া নালাগে, কাৰণ ধুলেতো ঠেকি যাব নহয়। সেইকাৰণে এদিন যেনিবা ধুইছোঁ, অনাৰ পিছত ধুই পিনিহে পিন্ধিছোঁ। নোধোৱাকৈ কাপোৰ নিপিন্ধো বাৰু, খালী পানীয়ে ধুই দিছোঁ। চাৰ্ফ তাফ দিয়া নাই আৰু খালী পানীয়ে ধুই দিছোঁ। তো এতিয়া এই নতুন কাপোৰযোৰ পিন্ধি ৰেডি হৈছোঁ মন্দিৰ যাবলৈ, আৰু মন্দিৰৰ পৰা আহি ভাত বনাব লাগিব। তো ভাত বনাবলৈ আৰম্ভ কৰিম। বলক এতিয়া মন্দিৰৰ পৰা আহোঁ, আৰু ঘৰত বন্তি গছ জ্বলালোঁ নহয়, আপোনালোককো দৰ্শন কৰাই দিওঁ। কাৰণ আজি সোমবাৰ, আপোনালোকে কোনে কোনে মন্দিৰলৈ যায় জনাব। আমি কিন্তু প্ৰতি সোমবাৰে মন্দিৰলৈ যাওঁ, আৰু আমি প্ৰতি সোমবাৰে নিৰামিষ লঘোণে নাথাকোঁ একচুৱেলি। নিৰামিষ ভাত খাওঁ। আজি কি বনাওঁ আজি সাজত নিৰামিষ হিচাপে সেইখিনিও দেখাম। বলক এতিয়া মন্দিৰৰ পৰা আহোঁ। ফাৰ্ষ্ট আমাৰ মন্দিৰত বন্তি গছ জ্বলোৱা আপোনালোককো দৰ্শন কৰাই দিওঁ। তাৰপিছত মন্দিৰলৈ লৈ যাম, তাৰপিছত আহি পাকঘৰলৈ যাম। তো সেয়াই আমাৰ মন্দিৰত বন্তি গছ জ্বলালোঁ নহয়। জ্বলাই মেলি এতিয়া শিৱ মন্দিৰৰ পৰা আহিলোঁগৈ। শিৱ মন্দিৰ ভিডিঅ' নকৰিলে, যিহেতু আগতে মন্দিৰটো আপোনালোকক দেখাইছোঁৱে, আগৰ ভিডিঅ' এটা দেখাইছিলোঁ নহয়। সেই মন্দিৰটোতে আমি যাওঁ। বৰ ডাঙৰ মন্দিৰ, ভালো লাগে। বহুত ডাঙৰ মন্দিৰ, মানুহো বহুত হয়, ভালো লাগে। আমি যেনিবা সোনকালে গৈছোঁ, সেইটো কাৰণে ইমান মানুহ নাছিলে আজি, কিন্তু হ'ব চাগে অলপ দেৰিকৈ। তো এতিয়া মন্দিৰৰ পৰা আহিলোঁ নহয়, এতিয়া পাকঘৰলৈ যাওঁ বলক। আজি নিৰামিষ সাজতনো কি বনাওঁ আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম। আৰু কাপোৰযোৰ কেনেকুৱা লাগিছে জনাব দেই। 200 টকাহে লৈছে কিন্তু কটনৰ। পিন্ধিটো মোৰ ভালেই লাগিছে, পিন্ধিও ভালেই লাগে। অকণমান বহল হৈছে যদিও তেনেকৈ পিন্ধিব। শকত দেখিছে অকণমান বহল হোৱাৰ কাৰণে। যি কি নহওক, গৰম দিনত তেনেকৈ পিন্ধি ভাল লাগিব। বলক পাকঘৰলৈ যাওঁ, কি বনাওঁ আজি সাজত দেখাম আপোনালোককো। তেলত শুকান জলকীয়া 2টা আৰু পিঁয়াজ দি তেলতে হালধি আৰু নিমখ দি ভাজি আছোঁ। এতিয়া মই ভাজিব লৈছোঁ এয়া বেঙেনাখিনি কাটি পেলাই পানীত তিয়াই থৈছোঁ। এতিয়া বেঙেনা ভাজিবলৈ লৈছোঁ। পিঁয়াজখিনি অলমষ্ট ভাজা হৈ গ'ল, বেঙেনাখিনি দি দিওঁ এতিয়া তেলত। এইফালে মোৰ এতিয়া বেঙেনা ভাজি হৈ গ'ল। এইটো সৰু ক'লা বেঙেনাটো। তো এইটো যদি তেল অকণমান বেছি দি ভাজা যায়, বৰ ধুনীয়া পাওঁ মই খাই পিনে, বহুত ভাল পাওঁ মই খাই পিনে। এতিয়া বেঙেনা ভাজি হৈ গ'ল, বেঙেনাখিনি নমাই লওঁ। আৰু যেতিয়া বেঙেনাটো কাটি অলপ সময় পানী তিয়াই ৰখা যায় ন, তেতিয়া মানে ক'লা পানীটো ওলাই যায় বাৰু। এতিয়া বেঙেনাখিনি নমাই লওঁ, হৈছে আৰু। এয়া মোৰ বেঙেনা ভাজি হৈ গ'ল। এতিয়া বেঙেনা ভাজিখিনি নমাই ৰাখিছোঁ। তাৰপিছত এইপিনে যোগাৰ কৰি ৰাখিছোঁ পাত, ধনিয়া পাত, নহৰু, জলকীয়া, আদা আৰু বুটৰ দাইল তিয়াই ৰাখিছিলোঁ যে, তলত বুটৰ দাইল আছে। চব মিক্স কৰি মই গ্ৰীণ চাটনি বনাম। আৰু এইপিনে এয়া ৰঙালাও, ওলকবি দি ধুনীয়াকৈ অকণমান জিৰা দি পিনি দাইল বনাই আছোঁ। দাইলখিনি উতলিবলৈ হৈছে, আৰু এইপিনে দাইলখিনি হোৱালৈকে এই চাটনিখিনি পিচি ল'ম। বুটৰ দাইল, পাত, ধনিয়া পাত, আদা, নহৰু আৰু জলকীয়া। এয়া মোৰ পাত, ধনিয়া, বুটৰ দাইল, আদা, নহৰু, জলকীয়া, গ্ৰীণ চাটনি হৈ গ'ল। বাকী বস্তুবোৰো হৈ গ'ল। যিহেতু আজি সোমবাৰ, সেইকাৰণে আমাৰ নিৰামিষ। আজি এনেকৈ বনাইছোঁ আৰু বেঙেনা ভাজিছোঁ, দাইল বনাইছোঁ, তাৰপিছত আৰু এয়া চাটনি বনাইছোঁ, গ্ৰীণ চাটনি। তো এয়াই দি খাব লাগিব। সোমবাৰে আমি মাছ মাংস নাখাওঁ যে, তো সেয়াই।
তো সেয়াই আজিৰ সাজত কি বনালোঁ দেখালোঁ, কেনেকুৱা লাগিলে জনাব। সেয়াই আমাৰ সোমবাৰৰ নিৰামিষ ভাত যে, সেই দাইলতে মই ওলকবি আৰু ৰঙালাও দি দিছোঁ আৰু জিৰা দি দিছোঁ। এনেকৈ জিৰা দি মানে ৰঙালাও দি দাইল বনালে মই যে একে ভোজৰ তৰকাৰী নিচিনা পাওঁ, ভোজত যে বনাই যে সেনেকুৱা নিচিনা লাগে। তো মোৰ ভাল লাগে খাই, তো তেনেকৈ বনালোঁ। সেয়া পাত ধনিয়া দি পিনি বুটৰ দাইল তিয়াই থৈছিলোঁ ৰাতিপুৱাতে, বুটৰ দাইল দি পিনি চাটনি অকণ বনালোঁ, গ্ৰীণ চাটনি, আৰু সেয়া বেঙেনা ভাজিলোঁ। সিমানেই আৰু আজিৰ সাজত সিমানেই নিৰামিষ যে, আৰু বৰ বেছি একো কৰি থকা নাই আৰু মানে কি ঘৰ চৰ মচি মেলি লৈছোঁ নহয় ৰাতিপুৱাতে, ভাগৰো লাগিছে, সেইকাৰণে ভাবিছোঁ চিম্পুলতে বনাই মেলি খাওঁ আৰু তেনেকুৱা। ৰাতিলৈ কিবা বনাম, আৰু ৰাতিলৈও নিৰামিষে চলিব, তথাপিও কিবা কিবি বনাম বুলি ভাবিছোঁ। আৰু কাইলৈহে আকৌ মিষ্টাৰে মাংস খাওঁ কৰিছে। মই কৈছোঁ কাইলৈ আনিবা, আজি সোমবাৰ নাখাওঁ যিহেতু। যোৱাকালি আনিম বুলি কৈছোঁ, যোৱাকালি দেওবাৰ আছিলে, কিন্তু যোৱাকালি আনিলেও আমাৰ আধা কিলো মাংস আনিলেও থাকিয়ে যায়। আমি দুটা মানুহ খাই মেলি, আমাৰ মেকুৰী পোৱালিটো আকৌ মাংস নাখায়, মাছেদিহে ভাত খায়। তো আমি দুটা মানুহ খাই মেলি পেলাই অকণমান ৰাতিপুৱালৈ ৰখি যায়। তো আজি সোমবাৰ আমি নাখাওঁ যিহেতু, সেইকাৰণে যোৱাকালি আনিবলৈ মানা কৰিলোঁ। মই বোলো অহা কাইলৈ আনিবা মঙলবাৰলৈ, তেনেকৈ বুলি ক'লোঁ আৰু। সেইকাৰণে ৰাতিলৈও নিৰামিষে বনাম, কিন্তু এতিয়া আজিৰ সাজত ইমানখিনিয়ে বনালোঁ। তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। নতুন এটি ৰাতিপুৱাৰ সৈতে, নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ আপোনালোকক লগ পাম। যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই, লাভ ইউ অল। আৰু এনেকুৱা যদি কটনৰ চুইদাৰ লাগে 200ত, আপোনালোকে ল'ব পাৰিব দেই। মই পল্টন বজাৰৰ পৰাহে লৈছোঁ। বাই বাই।